শালবাৰী পথত এখন শালবাৰী পিনৰ পৰা মালটানা গাড়ী তীব্ৰ বেগেৰে আহি আছিল। তাৰপিছত আমাৰ সাউদৰ গাঁৱৰ ওচৰৰে ফটাপাৰাৰ এজন বৃদ্ধ মানুহ, সিহঁতে খেতিয়ক, সিহঁতে খেতি কৰে। তেখেতে পথাৰৰ পৰা যা চিঠিখিনি আহিছিল চাইকেলখন লৈ, তাৰপিছত এই চাৰিচকীয়া গাড়ীখনে মহৰি আহি গ'লে গুচি গ'ল। ইয়াৰ কাৰণ কি বুলি হয়? ইয়াৰ কাৰণ মানে গাড়ীবিলাক তীব্ৰ বেগত আহে, অগলগত আহে। আমাৰ গাঁৱৰ যে ৰাস্তা নাই, এইবিলাকত বেছি মানে হেৰি নকৰে। পুলিচ প্ৰশাসনে অলপমান তাগিদা দিলে ভাল হয়, গাড়ীবিলাকক গতিবিলাক খুব স্পীডত আহে। আৰু যিহেতু এইটো মানাহ ৰোড, গতিকে মানাহৰ পৰ্যটকবিলাক গৈয়ে থাকে, গতিকে অলপমান পুলিচ প্ৰশাসনে গাড়ীবিলাকক স্পীডটো নিয়ন্ত্ৰণ কৰিব লাগে। আৰু অকালতে বৃদ্ধ মানুহজন মৰি গ'ল, আমি খুবেই মানে সকলো চব বজাত আছিলোঁ। যেতিয়া আহি কিনে দেখিলোঁ মানুহজন ভেটে হৈ গ'ল, লংকেশ্বৰ মানুহজনৰ নাম, আমাৰ গাঁৱৰ সাউদৰভিটাৰ ওচৰতে। এতিয়া ক'ত মানুহজন? এতিয়া মানুহজন ডাইৰেক্ট আমি দেখাটো মৰাই ৰাখিছোঁ, মানুহ ডাইৰেক্ট ডেটে হৈ গৈছে। ক'ত নিছে মানুহজন? মানুহ এতিয়া পুলিচ প্ৰশাসনৰ দ্বাৰাই সিহঁতে লৈ গৈছে শালবাৰী থানাত লৈ গৈছে। আৰু গাড়ীখন? গাড়ীখনো সিহঁতে পুলিচ থানাত লৈ গৈছে। মানে ইয়াতে গাড়ীবিলাক বহুত স্পীডত আহি থাকে, সেইকাৰণে পুলিচ প্ৰশাসনে অলপমান তাগিদা দিলে ভাল হয় গাড়ীবিলাকো। আজি এক্সিডেণ্ট হৈছে গম পাইছেনে আপুনি? গম পাইছোঁ। ক'ত হয় মানুহজন? হতাপাৰা গাঁৱৰ। কি নাম হয়? লংকেশ্বৰ স্বৰ্গীয়াৰী। লংকেশ্বৰ স্বৰ্গীয়াৰী। কি লৈ আহিছিল তেখেতে? কিহেদি আহিছিল তেখেতে? কিবা কিহেদি আহি চাইকেল বুলি কৈছে।